हेलो एवरीवन आज আপোনালোকলৈ লৈ আহিছো স্ক্रीन পেইন্টিং কেনেকৈ কৰা হয় আৰু মোৰ চেনেলত আগতে স্ক্रीन পেইন্টিংৰ ভিডিও দিয়া আছে আপোনালোকে চেক কৰিব পাৰে আৰু এই কাপোৰটো হৈছে মিক্স পাটৰ কাপোৰ আপোনালোকে যিকোনো কাপোৰতে স্ক্रीन পেইন্টিং কৰিব পাৰে আৰু এই কাপোৰটো লৈছো মই হোৱাইট কালাৰত আৰু এইদৰে পাৰি লৈছো আৰু পুৰণা কাপোৰ তলত পাৰি ল'ব লাগে নহলে তলত দাগ বহি যায় আৰু পিঅপি যোৱা চান্স থাকে কাপোৰটো পাৰি ল'ব লাগে হে পুৰণা আৰু ইয়া কালাৰ লৈছো আপোনালোকে যিকোনো কালাৰ ল'ব পাৰে মই ইয়া ব্লেক কালাৰ লৈছো আৰু এইদৰে কালাৰটো যদি কৰি লৈ পেলা আপোনালোকে টেমাটো ভালদৰে মাৰি থয় তেতিয়াহলে বহুত দিনলৈ কালাৰটো ভাল হৈ থাকে আৰু ইয়া মই জোখত উলিয়াই লৈছো আৰু 2 চামুচতকৈ বেছি লাগে কাপোৰজত কিন্তু মই প্ৰথমতে 2 চামুচ লৈছো এইদৰে চাওক 2 চামুচ উলিয়াই লৈছো আৰু ইয়া লৈছো ৰিডিউসাৰ আপোনালোকে চাব কালাৰটো যদি বেছি পনিয়া হৈ থাকে তেতিয়াহলে ৰিডিউসাৰটো বেছি মিহলাব নালাগে আৰু মকমা ডাঠ হৈ থকা যেন পায় 1 চামুচ মানে 1 চামুচ নহয়গে কম মই ৰিডিউসাৰ লৈ পেলাই মিক্স কৰি ললো আৰু চাব বেছিকে পনিয়া কৰি নেপেলাব আৰু বেছি ডাঠু কৰিব নালাগে আৰু এয়া লৈছো স্কিনখন আৰু স্কিনখনত মই সাইডত টেপ মাৰি থৈছো দেখিছেনে কাৰণ মোৰ কেবেটা ডিজাইনো আছে আৰু এই ডিজাইনটো আজি মই কৰিম আৰু এতিয়া মই কাপোৰ এখনত ওপৰৰ পুৰণা কাপোৰখনৰ ওপৰত কৰি চাইছো কাৰণ ভালকে বহে নবহে চাই ল'ব লাগিব আৰু এয়া চাওক ভালকে এই সাইডটো অলপ নপহিলে এতিয়া মই কাপোৰজত কৰিবলৈ লৈছো আৰু চাব হেচি কৰিব নহলে কালাৰটো ভালকে নবহিলে আপোনালোকে সেকেন্ড টাইম আকৌ স্কিনখন সেই জায়গাখিনি ৰাখিব নোৱাৰিব আৰু বেয়া হৈ যাব ডিজাইনটো আৰু এইদৰে হেচি অলপ সময় লৰা মানে ঘহাই দিলে হয় আৰু এসবকি সুন্দৰভাৱে ডিজাইনটো উঠি আহিছে আৰু ডিজাইনটো মোৰ কিন্তু বহুতেই ভাল লাগিছে আপোনালোকক কেনেকুৱা লাগিছে কমেন্টত জনাব এইদৰে চাওক আৰু স্কিনখন য'ত বহাব সেই জায়গাকনত আপোনালোকে কালাৰটো ঘহাই দিব আৰু বাৰে বাৰে আপোনালোকে উঠা নমা কৰি থাকিব নোৱাৰে এবাৰতে কৰিব লাগিব কামটো আৰু এ দেখিছে সুন্দৰভাৱে হৈ গৈছে আৰু এইদৰে মই গোটেই চাদৰখন কৰি লম আপোনালোকে মাৰ্ক কৰি ল'ব পাৰে কোনখিনি জায়গাত ফুলটো বহিব মই অনুমানিক বহাই গৈ আছো আৰু যদি নতুনকৈ কোনোবা বন্ধু-বান্ধৱে মোৰ ভিডিও চাই আছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব আৰু যদি আপোনালোকে ফেসবুকত চাই আছে প্লিজ পেজটো ফলো কৰি দিব আৰু এয়া চাওক কাপোৰযোৰ মোৰ কৰি হৈছে মানে চাদৰখন এয়া কৰিছো আৰু দেখিছে কি সুন্দৰ লাগিছে আপোনালোকে মাজতো দিব পাৰে কিন্তু মই মাজখিনি খালিকে ৰাখিছো এইদৰে এইখিনি কৰি উলিয়ালো আৰু কেনেকুৱা লাগিছে ডিজাইনটো জনাব দেই আৰু এখন হৈছে মেখেলাখন চাওকচোন কিমান সুন্দৰকৈ বহি যায় আৰু আপোনালোকে বেলেগ কালাৰো কৰিব পাৰে ব্লেক কালাৰ মই কৰিছো আপোনালোকে বেলেগ কালাৰো কৰিব পাৰে এয়া মোৰ কমপ্লিট হৈ গ'ল কাপোৰযোৰ তেতিয়াহ'লে আজিলৈ আহিছো আকৌ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই লাভ ইউ অল